ভাই ঐ, আপুনি সেইখিনি অকলে অকলে চাহ খাবলগীয়া হৈছে ন? ময়ো আকৌ তোমাৰহঁতৰ চাহকণ কেইবাদিনো খাবলৈ পোৱা নাই। কেলে নোহোৱাকৈ আছিলে আমাৰ ঘৰলৈ কোৱাচোন, মই তাকে খবৰ ল'বলৈ আহিছোঁ। পানী হৈছে দেখা নাই, গোটেইখন গেলা পচাখন বুজাবলৈ মন নাযায়। ঘূৰিলে দিয়া হ'ব, অ' ফোন এটা কৰিতো খবৰ এটা ল'ব পাৰা, কত্ত কথা পাতিবলৈ আছে। শুনো শুনো, কি হ'ল গম পাই নেপা? কিবা এতিয়া যে নীট পৰীক্ষা নে নেট পৰীক্ষা নে কিবা যে অঁ কেঞ্চেল হৈ গ'লে। অঁ শুনিছোঁ, কোৱা গাল গাল ল'ৰা ছোৱালী কিবা হ'ল হেনো? গাল গাল ল'ৰা ছোৱালী হুলস্থুল টিভিটো দেখিছিলোঁ শুনি। ল'ৰা ছোৱালীৰ জীৱনৰ লগত এনেকৈ ৰকম যে হেতালি খেলিছে খুইদেউ, মই কৈছোঁ সিহঁতৰ জীৱনকেইটা কোনফালে যায় মই সেইটো চাবলৈ মন কৰি আছোঁ। কোনে কৰিলে এই খুইদেউ খুইদেউ এই দুটামান টকাৰ কাৰণে যে এই ল'ৰা ছোৱালীবিলাক যে ইমান ধ্বংস কৰিবলৈ বিচাৰিলে, চাকচোন চাওক ল'ৰা ছোৱালীৰ জীৱনবিলাক শেষ কৰি দিব লাগিব নে? কিবা হৃদয়হীন মানুহ হয় নহয় বাৰু? হৃদয়হীন মানে মানুহেই নহয় আকৌ সেইকেইটা জানিব লগ হৈ দিছে, কৈ মেলি খাব নোৱাৰে, পেপাৰ চুৰ কৰি পেপাৰ কৰি বিক্ৰী কৰি লৈ পেলাই সেইকেইটা টকা ল'লেহে হয়, সেই ল'ৰাকেইটাও কম নহয় আকৌ। নহয় এই চাওকচোন বাৰু, সেই কি বুলি কয়, কিমান দুখীয়া দুখীয়া ঘৰ ল'ৰা ছোৱালীয়ে বা পৰীক্ষা দিবলৈ আহিছিল হয় নে বাৰু? এতিয়া গোটেই তাকো পানী পানী চাগে আহিছে পঢ়িবলৈ বা লাইট চাইট পাতি ক'ৰ পৰা মাক বাপেকে গোটাই দিছে ল'ৰা ছোৱালীবোৰক আহিছে পৰীক্ষা। আমাৰো আকৌ এতিয়া খুইদেউ কথাষাৰ ক'লে বেয়া হ'ব, কিন্তু মইতো কমেই। কিবা আমি যে স্কুলত আগতে কৈছিলোঁ লোকে ক'লে কোৱা শুকান গু খোৱা, মনত আছে নাই? লোকে কোৱা কোৱা শুকান গু খোৱা, অঁ সেইটো ইষ্টাইলা হিমন্ত মামাই যিটোকে কয়, অঁ চুতলিপি পঢ়ে আকৌ। আকৌ নহয় শিশুকলানতো কিবা হৈছে বুলি কোৱা শুনিছোঁ, সেইবোৰ সৰু ল'ৰা ছোৱালীক বিস্কুট ডেট যোৱা বিস্কুট খুৱাইছিলে নে কিবা খাদ্য খুৱাইছিলে। এই হ'ব সেইকেইটা বিস্কুট ডেট যোৱা নহয় তোমাৰ ভাগৰ ভয়, কি হ'ল বুলি ক'লে? একদম ল'ৰা ছোৱালী ধেৰ কিবা কিবি অসুস্থ হৈছে হেনো, বিস্কুটবোৰ ডেট যোৱা বিস্কুট খোৱালে ডেট যোৱা আহাৰ খোৱালে এনেকৈ বুলি কৈ থকা শুনিছোঁ। শিশু কৰিলা ন? অঁ মৰিলে নি বাৰু? নাজানো নহয় এতিয়া কি হ'ল, ভালকৈ নাজানো খবৰটো। জানো বা কিনো হৈছে পৃথিৱীখনত বুজি পোৱা নাই অ'। বেলেগতো এনেকুৱা কাণ্ড হয়নে ন, অকল আমাৰ অসমখনতে হয় বাৰু? আকৌ সেইটো মানুহ এটা যে কাটিলে নক'ব আৰু। তাৰপৰা সেই আজি কি নিউজত দিছেছে নে নাই, সেই পেপাৰ আনিকে পেপাৰ বিক্ৰী কৰা, যদি কাৰোবাক যদি ধৰিব পাৰে নহয় পুলিচে ধৰি দিম বুলি কৈছে। পুলিচে ধৰিয়ে থাকে আকৌ। তাৰপৰা আকৌ এতিয়া এই সিহঁতবিলাক মানুহ নহয় কিন্তু ডাঙৰ ডাঙৰ মানুহৰ লগত হাত থাকে গম পায় নাই, সেইকাৰণে আমাৰ নিচিনা সৰু সৰু মানুহবিলাককো অত্যাচাৰ কৰিব পাৰে আকৌ সিহঁতে চব ক্ষেত্ৰতে। পুলিচে ধৰি থাকে, জেল দিব লাগে, নহ'লে কিবা কৰিব লাগে, নহ'লে ফাঁচি দিব লাগে, তেনেকুৱা কৰিলেহে ভয় খাব আকৌ ন, আকৌ এবাৰ পেপাৰ বিক্ৰী নকৰিব তেতিয়া। মোৰ মতেতো এটা মানুহ যদি ফাঁচি দি দিয়ে নহয়, ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত বাহিৰত এখন আৰু তেনেকুৱা মানে মানে ল'ৰা ছোৱালী মানে ছোৱালী কেঁচুৱা এটা দেই সুধেটো বেলেগ কাহিনী, মানে কেঁচুৱা এটা মানে এনেকৈ মাকজনীয়ে মানে বেলেগ এটা মানুহলৈ পলাই গ'ল নহয়, কেঁচুৱাটো হেনো কিমান মাহ এটা হৈছিল আৰু, তাৰপিছত সি শুই পিনে মোটাখিনিকে খাইছে, হাগিছে হগাখিনিকে খাইছে মানে ভোকতে কেঁচুৱা নহয়, তাৰপিছতে মাকজনীটো বেলেগলৈ পলাই গ'ল, তাৰপৰা কেঁচুৱাটো মৰিলে নে নে কিবা এটা হৈছিল আৰু গৈছিলে পাগল, এইবিলাক প্ৰেমত পাগল হৈ গৈছে আৰু। তাৰপিছতে ধৰি লৈ তাত কি কৈছে গম পায়, সেই মানুহজনীকো কিমানখিনি অত্যাচাৰ কৰিছে এতিয়া পুলিচে ধৰি লৈ, আমাৰ ইহঁতকে কি কৰিব, জেললৈ নিব, তাৰপিছত দুদিনমানৰ পিছত এই পঠিয়াই দিব, এইবিলাক পঠিয়াব, পইচা কিমান ল'ব আৰু পুলিচে, চব একেই নহয় আকৌ, চব পুলিচ একেই নহয়, খবৰ লৈছিলোঁ আকৌ মানুহ যে কাটিলে এতিয়া সেইটো বিচৰা ভেকচনে ধৰি আছে পুলিচে, চব ভেকচন ধৰি আছে, ক'ত চাগে সিহঁতে পুলিচক চাগে পইচা খোৱা সেইটো চাগে লুকাই আছে যিটোৱে কাটিলে সেইটো। তেনেকে নক'ব আকৌ, দুজনীকে ধৰি নি ভৰাই থৈ দিবগে, নিয়ক ক চব পুলিচ একে নহয় নহয় সুধো, তেনেকে নক'ব, ঘূৰি পানী সিঁচি সিঁচি পানী সিঁচি সিঁচি মানুহ কটা মাথাটো বিচাৰি ফুৰিছে। অ' মোৰ মতে ট্ৰেইনত নিছেগে ক'ৰবাত দলিয়ালে চিনেমা হোৱা দি হ'ল এখন ফিল্ম সেই, নহয় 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 তেনেকে ক'ব নোৱাৰি নহয় আকৌ, চবকে আকৌ আপুনি সামৰি লগালে নহ'ব নহয়, যে চব মানুহ একে নহয়, দুই এজন মানুহ ভাল থাকে দেই সুধো, সেই দুই এজন আকৌ গেলাগেলৰ লগত পৰি এনেই বদনামী হয়, এনেই বদনামী হয়, সেয়া সেয়া কি কৰিব এতিয়া এতিয়া সেয়া। মই মুঠতে এটা কথাই কৈছোঁ, মানুহ মানে ভাল গতিলে যোৱা নাই আৰু, সেইটো পৰ্যায় পাইছেগৈ যেতিয়া, মানুহৰ জন্ম হৈছে মানুহ নিচিনাকৈ জন্ম হ'ল, কামবিলাক চব হাবি বননিত থকা জন্মৰ, কুকুৰ মেকুৰীকেইটা আজিকালি ভালহে, আমাৰ মানুহৰ কথা বুজি চুজি পায় গম পায়, আপুনি মানুহক বিশ্বাস কৰিব নে কুকুৰ এটা বিশ্বাস কৰিব পাৰে আকৌ গম পাইছে, মানুহক আকৌ কুকুৰ বুলি ক'লে গাত লাগি যায়, সেইটো হ'লে কেনেকুৱা কাহিনী হৈছে মানে হেৰি নহয়। তাৰপিছতে কি বুলি কয়, মই মানে ভাল দেখা নাই আৰু, কোনফালে ৰখাটোলৈ যোৱা বুলি যে কয় যে অধপতনলৈ গৈ যায়, কি হ'ব ঠিক কথা নাই, ময়ো সোনকালে কেঁচুৱা চেঁচুৱা এটা পায় এক কেঁচুৱা পায় শিশু কল্যাণত দিবা আকৌ সেইখনহে হৈছে সেইখন জান, সেইকাৰণে নাপায় ভাল, আকৌ পৰীক্ষা দিবলৈ লাগিছে চাওকচোন, অট'খন ল'ৰা ছোৱালী আমাৰ মোৰ দুখেই লাগিলে দেই।
তাকে খা চাখিন ঠান্ডা হল খাই হল তুমি পটাকানে খাই তামোল খা নাকি যা গিলি গিলিহে দিছ যা যা তামোল খা নাই যাওঁ ঘৰলৈ।